5 জন কই এসিএস এপিএছ বিষয়া পলায়ন কৰিছে যেহেতু হে 37 জন কই জি বিষয়ৰ তালিকা প্ৰস্তুত কৰা হৈছিল হে তালিকাত দুজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে অসুজ্য জীৱন বৰুৱা আৰু জি শাহজাহান সরকারক গ্ৰেপ্তাৰ কৰিছে তাৰ পাছতে এই মুহূৰ্তত বাকি জি নাম আছিল বাকি জি 35 জন কই বিষয়ৰ নাম হাঙৰ খাই আছিল এই তালিকাৰ হেই তালিকাৰ 5 জন কই বিষয় ইতিমধ্যে এছআইটিয়ে নিখার ভাগৰ পৰা অভিযান অব্যাহত ৰাখিছে নলবাৰী দক্ষিণ হালমাৰা বঙাইগাঁও এই বিভিন্ন স্থানত অভিযান অব্যাহত ৰাখিছে এছআইটিয়ে কিন্তু আটাইকেইজনে আত্মগোপন কৰি আছে পলাতক অৱস্থাত আছে বৰ্তমান মই নামকেইটা কৈ দিছোঁ ৰাকেশ দাস নিয়োগ বিষয়া হিচাপে আছিলে নলবাৰীত তেখেতকো বিচাৰি নিশা অভিযান চলিছিলে কিন্তু এই মুহূৰ্তত আত্মগোপন কৰি আছে সমান্তৰালভাৱে বঙাইগাঁৱৰ এডিশ্যনেল এছ পি নিতুমণি দাসকো বিচাৰি এছ আই টিয়ে নিশা অভিযান চলাইছিলে কিন্তু নিতুমণি দাসকো এই মুহূৰ্তত গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই পলাতক অৱস্থাত আছে সমান্তৰালভাৱে দক্ষিণ হালমালাৰ এ চি এছ বিষয়া আৰু এ পি এছ বিষয়া হিতেশ মজুমদাৰ আৰু ফাৰুক আহমেদ এই দুয়োজনকো বিচাৰি এছ আই টিয়ে অভিযান চলাইছিলে কিন্তু এই মুহূৰ্তত এই আটাইকেইগৰাকী আত্মগোপন কৰিছে শেহতীয়াকৈ আমাৰ হাতত অহা তথ্য অনুসৰি গীতাৰ্থ বৰুৱা হৈছে সহকাৰী নিয়োগ বিষয়া নলবাৰী আৰু সেই বিষয়াগৰাকীকো বিচাৰি বৰ্তমান এছ আই টিয়ে অভিযান অব্যাহত ৰাখিছে কিন্তু জালত পৰা নাই এই মুহূৰ্তত তেওঁলোকে আত্মগোপন কৰি আছে ভয়তে যি দুজনকৈ এডিশ্যনেল এছ পিক গ্ৰেপ্তাৰ কৰা হৈছে আৰু সেই গ্ৰেপ্তাৰ কৰাৰ পাছতে সেই যিহেতু তেওঁলোকৰ নামো তালিকাত আছে অন্তৰ্ভুক্ত হৈ আছে আৰু তাৰ ভয়তে বৰ্তমান আত্মগোপন কৰি আছে আত্মগোপন কৰি পলাতক অৰ্থাৎ অগ্ৰিম জামিনৰ কাৰণে তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে কিন্তু এটা কথা স্পষ্ট গৃহ বিভাগৰ ফালৰ পৰা এই যি এ পি এছ চি কেলেংকাৰী যি ৰাকেশ পালৰ দিনতে সংঘটিত কৰিছিলে 2013-14 বৰ্ষত যি এ পি এছৰ যি কেলেংকাৰী সংঘটিত হৈছিলে সেই কেলেংকাৰীত জড়িত ধন দি আচলতে বক্ৰপথেৰে ধন লোৱা এজনো বিষয়াক সাৰি যাব নিদিয়ে প্ৰত্যেকগৰাকী বিষয়াৰ ইতিমধ্যে বহু তথ্য লাভ কৰিছে যি ন্যায়িক যি আবেদন আছে সেই আবেদনত এই মুহূৰ্তত তথ্য লাভ কৰিছে এছ আই টিয়ে তথ্য লাভ কৰিছে যে কোনোবাই পৰীক্ষাৰ যি হাতৰ আখৰ আছে লিখাৰ যি হাতৰ আখৰ আছে সেই হাতৰ আখৰৰ মাজত যথেষ্ট খেলি মেলি দেখিবলৈ পোৱা গৈছে কাৰোবাৰ যি প্ৰশ্নকাকত আছে উত্তৰ বহী সেয়া বঢ়াই দিয়া হৈছে কাৰোবাক নম্বৰ বঢ়াই দিয়া হৈছে মৌখিকে হওক বা লিখিত হওক এই আটাইকেইটা পৰীক্ষাৰ সময়ত দেখিবলৈ পোৱা গৈছিলে বিভিন্ন ধৰণৰ খাম খেলি সংঘটিত কৰি তেওঁলোকে বক্ৰপথেৰে এই চাকৰি লাভ কৰিছিলে আৰু তেনে বিষয়াৰ বিৰুদ্ধে ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে কঠোৰ নিৰ্দেশ দিছে যে শূন্য সহনশীলতাৰ যি নীতি গ্ৰহণ কৰিব চৰকাৰে আৰু সেয়া স্পষ্ট হৈ পৰিছে এই মুহূৰ্তত আটাইকেইগৰাকী যি 35 জন দুজনক গ্ৰেপ্তাৰ কৰাৰ পাছতে যি 35 জনকৈ বিষয়াৰ নাম এই মুহূৰ্তত আছে সেই নাম থকা প্ৰতিগৰাকী বিষয়া এই মুহূৰ্তত আতংকিত হৈ আছে যে যিকোনো মুহূৰ্তত তেওঁলোকে গ্ৰেপ্তাৰ হ'ব পাৰে আৰু গ্ৰেপ্তাৰ হোৱাৰ লগতে কাৰোবাক হয়তো বিভাগীয় যি কৰ্তৃপক্ষ আছে সেই বিভাগীয় কৰ্তৃপক্ষই তদন্তৰ আওতালৈ আনিব বা বিভাগীয় ব্যৱস্থা গ্ৰহণ কৰিব কাৰোবাক হয়তো নিলম্বন কৰিব আৰু ইয়াৰে অধিকাংশকে গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে আৰু এই গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনাৰ পৰিপ্ৰেক্ষিততে এতিয়া এনেদৰে পলাই ফুৰিছে আৰক্ষীয়ে এছ আই টিয়ে গ্ৰেপ্তাৰ কৰাৰ ভয়ত ক'ৰবাত আত্মগোপন কৰি আছে কিন্তু কিমান দিনলৈ পলাব এয়া পলোৱাৰ সম্ভৱ নহয় এনেধৰণৰ ঘটনা পূৰ্বে সংঘটিত হৈছিলে বিভিন্ন বিষয়াৰ নাম হাঙৰ খাইছিলে বিভিন্ন দুৰ্নীতিৰ ক্ষেত্ৰত নাম হাঙৰ খাইছিলে কিন্তু আটাইকেইগৰাকীকে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম আছে তেন্তে এনে এই যি বিষয়াকেইগৰাকীৰ নাম ৰাজপত্ৰিত যি বিষয়া 35 গৰাকীৰ নাম এই মুহূৰ্তত এই তালিকাত অন্তৰ্ভুক্ত হৈছে সেই তালিকাত থকা এজনো এ চি এছ বা এ পি এছ বিষয়া সাৰি যাব নোৱাৰে তেওঁলোকে য'তেই আত্মগোপন নকৰক কিয় তেওঁলোকক এছ আই টিয়ে কৰায়ত্ত কৰিব গ্ৰেপ্তাৰ কৰিব তাৰ পৰৱৰ্তী সময়ত কি ব্যৱস্থা গ্ৰহণ কৰে কিন্তু এই মুহূৰ্তত ক'ব পাৰি যে এছ বিৰ মোৰ পিছফালে থকা এছ বিৰ এই হেডকোৱাৰ্টাৰতে বৰ্তমান অসুজ্য জীৱন বৰুৱা আৰু শ্বাহজাহান যি চৰকাৰৰ বৰ্তমান তেওঁলোকক 5 দিনৰ ৰিমাণ্ডত আনিছে তেওঁলোকে কেনেদৰে যি কি কৌশল অৱলম্বন কৰি কেনেদৰে এই চাকৰি লাভ কৰিছিলে বা কিমান টকা দিছিলে সেই লৈ বৰ্তমান সোধপোছ অব্যাহত ৰাখিছে সমান্তৰালভাৱে এছ আই টিয়ে কেইবাটাও দল গঠন কৰিছে কেইবাটাও টীম তেওঁলোকে গঠন কৰিছে আৰু যি যি বিষয়া য'ত য'ত নিযুক্তি হৈ আছে সেই স্থানত গৈ আৰক্ষীয়ে এছ আই টিয়ে অভিযান চলাইছে সেইসমূহ স্থানত তেওঁলোকৰ বাসগৃহত তালাচী চলাইছে কিন্তু কৌশলপূৰ্ণভাৱে তেওঁলোকে আত্মগোপন কৰি আছে অৰ্থাৎ গ্ৰেপ্তাৰ হোৱাৰ ভয়ত তেওঁলোকে লুকোৱাৰ চেষ্টা কৰিছে কিন্তু সেয়া কিমান দিনলৈ সম্ভৱ হ'ব নিশ্চিতভাৱে তেওঁলোকে গ্ৰেপ্তাৰ হ'ব এছ আই টিয়ে যিহেতু অভিযান তীব্ৰতৰ কৰিছে আৰু কেৱল এই 5 জন বিষয়া নহয় যি 5 জন বিষয়া পলাতক আছে এই যি 35 জনীয়া যি তালিকা আছে প্ৰথমতে 37 জনীয়া দুজনক গ্ৰেপ্তাৰ হৈছে আৰু যি 35 জনীয়া যি তালিকা আছে সেই 35 জনীয়া তালিকাত থকা এজনো বিষয়া সাৰি নাযাব যিনে বক্ৰপথেৰে ধন দি অৰ্থাৎ কেছ ফৰ জব কেছ দি যোনে ধন লৈছিলে সেনে বিষয়াক গ্ৰেপ্তাৰ কৰিব আৰু এই মুহূৰ্তত আমি পুনৰ জনাইছোঁ 5 জনকৈ বিষয়া এই মুহূৰ্তত আত্মগোপন কৰি থকা হৈছে তাৰ ভিতৰত আছে
নিয়োগ বিষয়া রাকেশ দাস, বঙ্গাই হিতেশ মজুমদার, ফারুক আহমেদ, গীতার্থ বড়ুয়া, লগতে নিতুমণি দাস, এই আটাই কেগারী এ সি এস এ পি এস বিষয়াক বর্তমান এস আই টিয়ে নিশার ভাগরপরা বিচারি ফুড়ছে। যি স্থানত নিজ কর্মস্থান আসে তাত বিচারি গেছিলেন, বাসগৃহ নলবারী হোক, বঙ্গাইগাঁও হোক, দক্ষিণ হালমরা হোক, বিভিন্ন স্থানত অভিযান চলাইছে। অর্থাৎ কব পারি যে বক্রপথে যোনে ধন দি আসলতে চাকরি লাভ করেছিল তা হেনে বিষয়ার বিরুদ্ধে এই মুহূর্তত যে তদন্ত, সেয়া তদন্ত অব্যাহত রেখে এস আই টিয়ে যিকোনো মুহূর্তত 35 জনীয় যে তালিকা আছে সেই তালিকার যিকোনো বিষয়া গ্রেপ্তার করব পারে। দুজনক গ্রেপ্তার করার পাছতে এতিয়া বাকি যিসমূহ বিষয়া আছে সেই বিষয়াসমূহ যথেষ্ট ভয়ত আছে আর ভয়তে গ্রেপ্তার হওয়া। ধন্যবাদ, বর্তমান পলাতক। ধন্যবাদ জানাইছো।